দেহজুৰি বৃদ্ধি পাইছে কোভিড আক্রান্তৰ সংখ্যা অসমত অব্যাহত আছে কোভিড 19ৰ সংক্ৰমণ কোভিড 19ক লৈ আতংকিত নহবলৈ জনতাক আহ্বান স্বাস্থ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ কোভিডক প্ৰতিৰোধ কৰাৰ এতিয়া উপায় হৈ পৰিছে টেষ্টিং আৰু ভেকচিন প্ৰতিদিনে অসমত 1,00,000 কোভিড টেষ্টৰ লক্ষ্য মুম্বাই বাংগালুৰুৰ পৰা আহা প্ৰতিজন যাত্ৰীয়ে কোভিড টেষ্টিং কৰি থকা হৈছে অহা সপ্তাহৰ পৰা দিল্লী কলকাতাৰ পৰা অহা যাত্ৰীৰো টেষ্টিং হ'ব বাধ্যতামূলক বৰ্তমান আমি কোনো ধৰণৰ পেনিক হোৱাৰ প্ৰয়োজন নাই যেনেকৈ আমি আছোঁ তেনেকৈ চলি থাকোঁ যদি প্ৰয়োজন হয় আমি কথা পাতিম কিন্তু বিহু হৈ যাওক ভালে ভালে আমাৰ লক্ষ্যটো হ'ল যে কালি পৰহি বা উইদিন 2-3 ডে যিমান সোনকালে পাৰোঁ আমি প্ৰতিদিন 1,00,000 টেষ্ট আমি কৰিব বিচাৰিম অহা 3-4 দিনৰ ভিতৰত এতিয়া আমি মুম্বাই আৰু বাংগালোৰৰ পৰা অহা পেছেঞ্জাৰসকলক আমি টেষ্ট কম্পালচৰি কৰিছোঁ কিন্তু অহা কিছুদিনৰ ভিতৰত আমি দিল্লী কলকাতাৰ পৰা অহা পেছেঞ্জাৰসকলৰো টেষ্ট আমি কম্পালচৰি কৰিম টেষ্টিং আৰু ভেকচিনেশ্যন এই দুয়োটাৰ ওপৰত আমি গুৰুত্ব দিছোঁ ৰাজ্যত কোভিড আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাইছে যদিও অসমত বৰ্তমান লকডাউনৰ পৰিৱেশ নাই বুলি পুনৰবাৰ স্পষ্টকৈ ক'লে স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কাৰণ অসমত আক্ৰান্তৰ হাৰ বৰ্তমান 0.5% লকডাউনৰ পৰিৱেশটো এইকাৰণে নাই কাৰণ আমি যদি গোটেই কেছবোৰ এনালাইচিছ কৰোঁ আমাৰ পজিটিভিটি হৈছে অনলি 0.5% আৰু 0.5% পজিটিভিটি যেতিয়ালৈকে কোভিড থাকে থাকিবই গতিকে আপুনি লকডাউন কিমান কৰিব লকডাউন কৰিলেওতো কোভিডটো 0.5লৈকে নমাব পাৰিব যদি লকডাউন কৰি ইয়াতকৈতো ভাল ৰিজাল্ট আমি নাপাওঁ যদি আপুনি লকডাউন কৰিলে কিবা কোভিড অসমৰ পৰা নোহোৱা হৈ যাব নেকি নাযায় এসপ্তাহ নোহোৱা হ'ব দুসপ্তাহ নোহোৱা হ'ব তাৰপিছত আকৌ আহিব কাৰণ গোটেই বস্তুটো আহি আছে এয়াৰ পেছেঞ্জাৰৰ পৰা সেইকাৰণে লকডাউনৰ কথা চৰকাৰে চিন্তা কৰা নাই আমি আনকি বিহু পাতিবৰ কাৰণে দিছোঁ কোভিড আক্ৰান্তৰ সংখ্যা বৃদ্ধি পোৱাৰ সময়তে ভেকচিনৰো চাহিদা বাঢ়িছে অসমত বৰ্তমান অসমত 2,00,000 ভেকচিন মজুত হৈ আছে দেওবাৰে কালাপাহাৰ কোভিড হাস্পতাল পৰিদৰ্শন কৰি ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই দিলে আন এক তথ্য বিগত বৰ্ষৰ তুলনাত এইবাৰৰ কোভিডৰ লক্ষণ জটিল নহয় প্ৰথম অৱস্থাত ভেকচিন লোৱা মানুহ নাছিল এতিয়া ছাডেনলি ভেকচিনৰ ডিমাণ্ড বাঢ়ি গ'ল আমাৰ অসমতো ভেকচিনৰ ডিমাণ্ড বাঢ়িছে কিন্তু আমাৰ লগত 2,00,000 ড'জ আছে গতিকে অসমত ভেকচিনৰ নাটনি হোৱা নাই কিন্তু 13 তাৰিখে আমি আৰু 3-4 লাখ ভেকচিন আমি পাম সেইকাৰণে দেশত কি হৈছে মই বেলেগ ষ্টেটৰ নাজানো কিন্তু অসমত যোনে ভেকচিন ল'ব খুজিছে আমি তাক দিব পাৰিছোঁ এইবাৰ যিটো কোভিড হৈছে সেইটো ভিৰুলেণ্ট নহয় তাৰমানে ই বহুত বেছি ক্ৰিটিকেল নহয় আগতে আমি 10 দিন ৰাখিছিলোঁ আজিকালি 7 দিনতে আমি ৰিলিজ কৰি আছোঁ ইপিনে বহিৰাজ্যৰ পৰা অহা প্ৰতিজন ব্যক্তিৰে কোভিড টেষ্টিং কৰি থকা হৈছে বিমানবন্দৰ আৰু ৰেলৱে ষ্টেচনত লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তৰ্জাতিক বিমানবন্দৰত প্ৰতিদিনেই 1,000কৈ যাত্ৰীৰ কোভিড টেষ্ট কৰি থকা হৈছে RT-PCRৰ ফলাফল নহালৈকে প্ৰতিজন যাত্ৰী আইচলেচনত থকাটো বাধ্যতামূলক লাষ্ট আমাৰ 6-7 দিনৰ পৰা অলপ বেছি হৈছে আমাৰ টেষ্টিংটো আৰু নতুন আমাৰ নিৰ্দেশাৱলী যিটো উৰ্ধতম কৰ্তৃপক্ষৰ পৰা আহিছে সেইমতে আমি আগতকৈ অলপ বেছি মানে চেষ্টা কৰি আছোঁ আইচলেচন 5-6 দিন থাকিব লাগিব যেতিয়ালৈকে RT-PCR ৰিপৰ্টটো নাহে তেওঁলোকৰ মোবাইলত ইপিনে বহিৰাজ্যৰ পৰা ৰেলেৰে অহা প্ৰতিজন যাত্ৰীৰো কোভিড টেষ্ট হৈ পৰিছে বাধ্যতামূলক বিগত 2টা দিনত পল্টল বজাৰ ৰেলৱে ষ্টেচনত বহিৰাজ্যৰ পৰা অহা 25জনৰো অধিক লোকৰ দেহত পোৱা গৈছে কোভিড 19ৰ অৱস্থিতি ইপিনে বিগত 24 ঘণ্টাৰ ভিতৰত কামাখ্যা ধাম দৰ্শন কৰিবলৈ অহা 9জনকৈ দৰ্শনাৰ্থীৰ দেহত পোৱা গৈছে কোভিড 19 পজিটিভ বিগত 24 ঘণ্টাত কামাখ্যা দৰ্শন কৰিবলৈ অহা 1,000জন ব্যক্তিৰ কোভিড টেষ্ট কৰা হৈছিল দেওবাৰে 3জনৰ দেহত কোভিড পজিটিভ ধৰা পৰাৰ পাছত আজি 8জনকৈ দৰ্শনাৰ্থীৰ শৰীৰত ধৰা পৰে কোভিডৰ অৱস্থিতি উল্লেখযোগ্য যে বিগত 24 ঘণ্টাত ৰাজ্যত 73,329টা কোভিড টেষ্ট কৰা হৈছিল আৰু ইয়াৰ ভিতৰত 352জন ব্যক্তি আক্ৰান্ত হৈছে কোভিড 19ত কামৰূপ মহানগৰত 186জন ব্যক্তি আক্ৰান্ত হৈছে কোভিড 19ত একেদৰে ডিব্ৰুগড় জিলাত 23জন নগাঁও জিলাত 18জন আৰু তিনিচুকীয়া জিলাত 17জনকৈ ব্যক্তি নতুনকৈ আক্ৰান্ত হৈছে কোভিড 19ত ব্যুৰ' ৰিপৰ্ট নিউজ লাইভ